নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ঈশান উদয় স্কলাৰশ্বিপৰ সম্পৰ্কত। NSP পৰ্টেলত ইতিমধ্যে ঈশান উদয় স্কলাৰশ্বিপৰ নতুন আপডেট যদি তোমালোকে জানিব খোজা তেতিয়াহ'লে আজি ভিডিঅ'টো তোমালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয়। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছা আৰু ঈশান উদয় স্কলাৰশ্বিপৰ বাবে অনলাইন কৰাৰ কথা ভাবি আছা, সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, যিহেতু ইতিমধ্যে ঈশান উদয় স্কলাৰশ্বিপৰ নতুন আপডেট আহি গৈছে। এইটো হ'ল NSP পৰ্টেল। ঈশান উদয় স্কলাৰশ্বিপৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে NSP পৰ্টেলত তোমালোকে আবেদন কৰিব লাগিব। আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই, কিন্তু আবেদন প্ৰক্ৰিয়াৰ আগতে OTR ৰেজিষ্ট্ৰেশ্যন হয়, মানে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন, যিটো ৰেজিষ্ট্ৰেশ্যন তোমালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয়। গতিকে তোমালোকে NSP পৰ্টেলত যাব লাগিব। গুগলত NSP বুলি তোমালোকে যদি ছাৰ্চ কৰা তেতিয়া NSP পৰ্টেল তোমালোকে লিংকটো পাই যাবা। এতিয়া এইটো হ'ল NSP পৰ্টেল, নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। NSP মানে একাডেমিক ইয়েৰ 2025-26, মানে 2025-26ৰ একাডেমিক ইয়েৰৰ বাবে কি কৰিবা সেই সম্পৰ্কত নতুন আপডেট ইতিমধ্যে আহিছে। পৰ্টেলটো অ'পেন কৰাৰ পাছত তোমালোকে দেখিবা এনাউন্সমেণ্টত তোমালোকে চোৱা, পৰ্টেল ইজ নাও অ'পেন ফৰ একাডেমিক ইয়েৰ 2025-26 টু ৰিচিভ এপ্লিকেশ্যনছ ফৰ both প্ৰি পোষ্ট মেট্ৰিক এণ্ড টপ ক্লাছ স্কিম অফ অল মিনিষ্টেৰিয়েল ডিপাৰ্টমেণ্ট। এতিয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে পোষ্ট মেট্ৰিক প্ৰি মেট্ৰিক স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব বিচাৰা সেই সকলো ছাত্ৰ ছাত্ৰীৰ বাবে ইতিমধ্যে অ'পেন কৰা হৈছে। মানে 2025-26ৰ একাডেমিক ইয়েৰৰ যিবিলাক স্কলাৰশ্বিপ তোমালোকে লাভ কৰিবা, যেনে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ আৰু পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ বা টপ ক্লাছ যিবিলাক স্কিম আছে, সকলো স্কিমৰ বাবে পৰ্টেল ইতিমধ্যে অ'পেন কৰা হৈছে। NPCI হেজ লঞ্চড ভাৰত আধাৰ চিডিং এনেবলাৰ প্লেটফৰ্ম টু ফেচিলিটেট আধাৰ চিডিং এণ্ড ডিচিডিং এক্টিভিটিজ ইন চেল্ফ ছাৰ্ভিচ মোড ফৰ ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ বাই এনেবলিং দ্য চিটিজেন্স টু কেৰি আউট চাৰ্টেইন এক্টিভিটিজ ইন ডিজিটেল মোড ফৰ মোৰ ডিটেইলছ ক্লিক হিয়াৰ। তোমালোকে যিহেতু NSP পৰ্টেলত আধাৰ চিডিং কৰিব লাগিব। আধাৰ চিডিং কৰিলেহে যিহেতু ষ্টুডেণ্টবিলাকৰ স্কলাৰশ্বিপৰ যিটো পৰিমাণটো ডাইৰেক্ট যিটো বেনিফিট ট্ৰেন্সফাৰ ছিষ্টেম, সেই ছিষ্টেমত তোমালোকৰ একাউণ্টত সোমাব। গতিকে OTR ৰেজিষ্ট্ৰেশ্যনৰ পাছত তোমালোকে আধাৰ চিডিং কৰিব লাগিব। এতিয়া আধাৰ চিডিং কেনেকৈ কৰিবা সেই সম্পৰ্কে আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। আৰু যদি কোনোবাই আধাৰ চিডিং কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকে ক্লিক হিয়াৰ ইয়াত ক্লিক কৰিব পাৰিবা। নেক্সট আহিলে NSP ছাৰ্ভিচ আৰ নাও এভেইলেবল এট কমন ছাৰ্ভিচ চেণ্টাৰ্ছ, মানে CSC চেণ্টাৰ্ছ। ষ্টুডেণ্ট কেন এভেইল দ্য স্কলাৰশ্বিপ ৰিলেটেড ছাৰ্ভিচেছ বাই ভিজিটিং দ্য নিয়েৰ বাই CSCs. দ্য টোটেল চাৰ্জ ফৰ দ্য এণ্টায়াৰ এক্টিভিটি পাৰ কেণ্ডিডেটছ ইনক্লুডিং generation of reference number, biometric authentication, generation of one-time registration number and filling of complete application form of the candidate is fixed ₹30 inclusive of all applicable taxes, etc. To locate the nearest CSC, please visit the link https://locator.csccloud.in. এতিয়া এইটো এটা গুৰুত্বপূৰ্ণ, যিসকল ছাত্ৰ ছাত্ৰীয়ে ঈশান উদয় স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব বিচাৰা সেইসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰথম কৰিব লাগিব OTR ৰেজিষ্ট্ৰেশ্যন, মানে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন। নেক্সট আধাৰ চিডিং, নেক্সট তোমালোকে এপ্লাই কৰিব লাগিব। এই গোটেই কামখিনি কিন্তু তোমালোকে কৰিব পাৰা CSC চেণ্টাৰত, মানে CSC তোমালোকৰ ওচৰৰ যিবিলাক CSC চেণ্টাৰ আছে, অৰ্থাৎ কমন ছাৰ্ভিচ চেণ্টাৰ আছে, সেই কমন ছাৰ্ভিচ চেণ্টাৰৰ পৰা তোমালোকে এই কামখিনি কৰিব পাৰিবা। আৰু এই গোটেই কামখিনি কৰাৰ বিনিময়ত তোমালোকৰ পৰা CSC চেণ্টাৰটোৱে কিন্তু 30 টকা পইচাহে দাবী কৰিব পাৰিব। সেই ক্ষেত্ৰত তোমালোক সচেতন হ'বা। এইটো যিহেতু NSP পৰ্টেলত ইতিমধ্যে উল্লেখ কৰি থোৱা আছে, গতিকে CSC চেণ্টাৰবোৰে তোমালোকৰ পৰা 30 টকাতকৈ বেছি পইচা ল'ব নোৱাৰিব। এতিয়া তোমালোকে তোমালোকৰ ওচৰৰ CSC চেণ্টাৰত যাবা আৰু https://locator.csccloud.in এইটো ৱেবছাইটত গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। নেক্সট ওৱান, ডিয়াৰ ষ্টুডেণ্ট, ইফ ইউ আৰ গেটিং এৰো 904 while doing face authentication, kindly update UIDA Aadhaar Face app from Play Store. এইখিনিত এটা গুৰুত্বপূৰ্ণ কথা কোৱা আছে। যদি তোমালোকৰ ফেচ অথেণ্টিকেশ্যন দিওঁতে 904 আহে, মানে এৰো দেখুৱায়, এৰো সাধাৰণতে 904 আহিলে জানিবা এৰো দেখুৱাইছে, তেতিয়া তোমালোকে UIDAI আধাৰ ফেচ এপটো
প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি তাত তোমালোকে পুনৰ আধাৰ অথেণ্টিকেশ্যন দিব লাগিব। NSP পৰ্টেলত গ'লে তোমালোকে গোটেই প্ৰচেছটো পাই যাবা। এতিয়া তোমালোকে যদি এই কথাখিনি বুজি পোৱা নাই যে কেনেকৈ OTR কৰিবা বা ফেচ অথেণ্টিকেশ্যন কেনেকৈ দিবা, নেক্সট আধাৰ যি বায়'মেট্ৰিক লক সেইটো কেনেকৈ লক বা আনলক হৈ থাকিলে কেনেকৈ খুলিবা, যদি পেৰেণ্টছৰ থাকে কেনেকৈ কি কৰিব লাগিব, এই সকলোখিনি তথ্য তোমালোকে CSC কেন্দ্ৰত গ'লেই জানিব পাৰিবা। মানে CSC কেন্দ্ৰই তোমালোকক প্ৰতিটো কামেই কৰি দিব। গতিকে তোমালোকে জাষ্ট CSC কেন্দ্ৰলৈ যাব লাগে আৰু প্ৰথম পৰ্যায়ত OTR ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, নেক্সট ফেচ অথেণ্টিকেশ্যন, বায়'মেট্ৰিক অথেণ্টিকেশ্যন, এই গোটেই প্ৰচেছখিনি ষ্টেপ বাই ষ্টেপ কৰি গ'লেই হ'ল। আৰু এপ্লিকেশ্যনৰ প্ৰচেছটো যেতিয়া আহিব তোমালোকে লগে লগে এপ্লিকেশ্যনো কৰিব পাৰিবা। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাবি আছা যে মই NSP পৰ্টেলত এপ্লাই কৰিম, বিশেষকৈ ঈশান উদয় স্কলাৰশ্বিপৰ বাবে বা অন্যান্য প্ৰি মেট্ৰিক পষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ বাবেও যিহেতু অনলাইন ইতিমধ্যে আৰম্ভ হৈছে, গতিকে তোমালোকে NSP পৰ্টেলত গৈ প্ৰথমে OTR ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব লাগিব। OTR ৰেজিষ্ট্ৰেশ্যন কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ হয় আৰু এইটো এটা নাম্বাৰ হয়, যিটো নাম্বাৰ থাকিলেহে তোমালোকে NSP পৰ্টেলত যিকোনো স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিবা। গতিকে ছাত্ৰ ছাত্ৰীসকলে OTR ৰেজিষ্ট্ৰেশ্যনটো কৰি লোৱা। আজিলৈ ইমানেই, ধন্যবাদ।